সকলোকে আশা কৰো আপোনালোক সকলো ভালে আছে ইজি মেথছৰ অন্য এটা ভিডিঅ'লৈ মই সৰজ তেওঁকে আপোনালোক সকলোকে আদৰণি জনাইছো আজি ক্লাছত আমি আলোচনা কৰিম নেগেটিভ মাৰ্কিংৰ ওপৰত ঠিক আছে তো যেতিয়া আমি এটা ইন্টাৰভিউ এক্সাম দিব যাও ইউপিএসসি হওক বা এপিএসসি হওক বা আমাৰ ৰেলৱে এসএসসি বেংকিং যি কোনো ধৰণৰ তে তাতে কি দেখা পোৱা যায় যে এটা নেগেটিভ মাৰ্কিং দেখা পোৱা যায় মানে যদি আপুনি কিবা এটা এনসাৰ ভুল কৈ দিয়ে তেতিয়াহলে মাৰ্কস এটা ডিডাক্ট কৰা যায় সো এই ভিডিঅ'টোত আমি আলোচনা কৰিম নেগেটিভ মাৰ্কিং কিয় ইন্ট্ৰোডিউস কৰা হ'ল তাৰপিছত নেগেটিভ মাৰ্কিং একচুয়ালি ষ্টুডেন্টৰ কাৰণে ভাল নে বেয়া হেতু বস্তু অলপ ডিসকাস কৰিম ঠিক আছে আৰু এটা বস্তু চাম যে কি নেগেটিভ what should be an ideal negative marking এটা এক্সামত এটা আইডিয়াল নেগেটিভ মার্কিং কিমান হোৱা উচিত হেতু এটা বস্তু চাম আৰু এটা বস্তু চাম কি যে আমাৰ এবাৰ যোনখন এপিএসসি CSAT ৰ কোৱেশ্চন পেপাৰ হৈ গৈছিল এপিএসসি এক্সাম তাতে সাপোজ মই এটাও আনসাৰ নাজানো ঠিক আছে তেতিয়া মই কিমান পাৰ্সেন্টেজ মাৰ্কস পাম হেতু এটা মই ক্যালকুলেট কৰা আপোনালোকক দেখুৱাব বিচাৰিছো যাতে নেগেটিভ মাৰ্কিংৰ মানে যেটো ভিতৰুৱা কথাখিনি হেকিনে আমি ভালকে বুজি পাওঁ ঠিক আছে তো এটা ধৰি লও যে আমি দুজন ষ্টুডেন্ট আছিল ষ্টুডেন্ট কোন ষ্টুডেন্ট এ আৰু ষ্টুডেন্ট বি ঠিক আছে তো এতিয়া দুইজনে গ্ৰেজুৱেচন কমপ্লিট কৰিছে এপিএসসি নোটিফিকেশন আইছে দুইজন ইয়াৰ ভিতৰ এ অলপ স্টুডিয়াস ষ্টুডেন্ট আছিল ঠিক আছে তো এ কি কৰিলে আগৰ পৰা অলপ পঢ়ি আছিল আৰু যেটো নোটিফিকেশন আহিলে গটিকে ফৰ্ম ফিল আপ কৰিছে প্লাস পঢ়াৰ ইন্টেন্সিটিটো বঢ়াই দিলে ঠিক আছে বি ইমান স্টুডিয়াস নাছিল বি কি আছিল যে সকলোকে যেটো তাৰ লগৰ সকলো বন্ধু বান্ধৱী কি কৰিছে যে ফৰ্ম ফিল আপ কৰিছে গটিকে বিও ফৰ্ম ফিল আপ কৰি দিলে ঠিক আছে এটো সিচুৱেচন আমি এটা ধৰি লম যে নেগেটিভ মাৰ্কিং নাই বুলি ইনিশিয়ালি নেগেটিভ মাৰ্কিং নাথাকিলে কি হ'ব তাৰপিছত কিয় ইন্ট্ৰোডিউস কৰা হয় হেতু আমি বুজি পাম ওকে তো এ যেটো ভালকে পঢ়াশুনা কৰিছে পৰীক্ষাৰ ডেটৰ এখন গ'ল দুইজন পৰীক্ষা হলত ঠিক আছে তো এ ভালদৰে পঢ়াশুনা যেটো কৰিলে গতিকে মই CSAT পেপাৰখনৰ কথাই কৈছো আউট অফ 80 কোৱেশ্চন ধৰিলো হল যে এ 35 টা কোৱেশ্চন অ্যাটেম্প্ট কৰিছে আৰু অলমোস্ট সিওর এ যে মোৰ 35 টা ভিতৰ 35 টা কোৱেশ্চনে কি হ'ব কাৰেক্ট হ'ব ঠিক আছে আচ্ছা বি কি হল বি যেটো ভালদৰে পঢ়াশুনা কৰা নাছিল কিন্তু অলপ প্ৰিভিয়াস নলেজ অবিয়াসলি থাকিব যেটো গ্ৰেজুৱেচন কমপ্লিট কৰিছে গটো 5 টা কোৱেশ্চন কাৰেক্ট কৰিলে ওকে আৰু ৰিমেইনিং কেটা কোৱেশ্চন থাকিলে 75 টা কোৱেশ্চন থাকিলে তো সময় আছিল যথেষ্ট হাতত ঠিক আছে গটিকে কি কৰিলে যে এই ৰেন্ডমলি কি কৰিলে ABCD গেছ মাৰি পেলাই এইবিলাক বাবলিং কৰি আহিলে ঠিক আছে তো গেছ যেটো নেগেটিভ মাৰ্কিং নাই গটিকে নেগেটিভ মাৰ্কিং নথকা সিচুৱেচনটা কথা কৈ আছো গটিকে এই যে 75 টা কোৱেশ্চন গেছ মাৰি থৈলে ধৰি ললো যে তাৰ ভিতৰতে আমাৰ 30 টা কোৱেশ্চন শুদ্ধ হ'ল কিয় এনেকুৱা হ'ব পাৰে হেতু কথা মই কৈ আছো যে কোনবাই ক'ব পাৰে যে 75 ভিতৰত 30 টা কোৱেশ্চন ৰেন্ডমলি কৰি আহিলে শুদ্ধ হোৱাৰ সম্ভাৱনা বহুত কম প্ৰবাবিলিটি বহুত কম কিন্তু মই কৈ আছো কেনেকৈ শুদ্ধ হ'ব পাৰে ঠিক আছে তো ইয়াত আমাৰ কি হ'ল যে বি 35 টা বিও 35 টা কোৱেশ্চন কাৰেক্ট কৰিলে ওকে এ ভালদৰে পঢ়াশুনা কৰি পেলাই 35 টা কোৱেশ্চন কাৰেক্ট কৰিলে গটিকে একচুয়ালি বি ডিজার্ভিং ক্যান্ডিডেট নহয় কাৰণ হি ইমান স্টুডিয়াস নাছিল ঠিক আছে বা ইমান সিৰিয়াস ক্যান্ডিডেট নাছিল ডিজার্ভিং ক্যান্ডিডেট কোন আছিল এ আছিল কিন্তু দুইজনৰ মাৰ্কস তো টোটাল মাৰ্কস নহয় নাম্বাৰ অফ কোৱেশ্চন দুইজনৰ ফাইনালি গতে কিমানকৈ সমান হ'লগে ঠিক আছে তো এই ইনজাস্টিস তো ৰিমুভ কৰিবৰ কাৰণে কি কৰা হ'ল যে নেগেটিভ মাৰ্কিং এটা ইন্ট্ৰোডিউস কৰা হ'ল যে কোনবা ষ্টুডেন্টে যদি আনসার না জানে তেতিয়াহলে মানে ৰেন্ডমলি মাৰিবলৈ কি কৰিব যে ভয় কৰিব ABCD যত অপচনত দি আহিবলৈ ভয় কৰিব যে আগতে পাই থকা মাৰ্কছৰ পৰা ডিডাক্ট কৰা হ'ব সেই কাৰণে সেই নেগেটিভ মাৰ্কিংৰ সিস্টেমটো ইন্ট্ৰোডিউস কৰা হ'ল আশা কৰি কিন বস্তু সকলোৱে বুজি পাইছে ঠিক আছে এতিয়া মই এটো কথা ক'ব খুজিছো তেতিয়া হলে কি হ'ব যে বি আমাৰ ৰেন্ডমলি মাৰিবলৈ ভয় কৰিব ABCD যত গটিকে কি হ'ব যে বি অলপ মানে পিছুৱাই যাব আৰু এ যোন একচুয়াল ডিজার্ভিং ক্যান্ডিডেট হয় তেওঁ অলপ আগুৱাই আহিব ঠিক আছে সেই কাৰণে আমাৰ নেগেটিভ মাৰ্কিংটো ইন্ট্ৰোডিউস কৰা হ'ল এটা মই যে কৈছো 75 টা ভিতৰত 30 টা কোৱেশ্চন কাৰেক্ট হোৱা কথাটো এটো কেনেকৈ পসিবল হ'ব পাৰে মই এটো কথা কৈছো কাৰণ এবাৰে যেনেকৈ ধৰিলো আমাৰ কিমান ক্যান্ডিডেট দিছে এক্সাম এপ্ৰক্সিমেটলি 75000 ক্যান্ডিডেট আমাৰ কি দিছে যে এক্সাম দিছে ঠিক আছে সো তাৰ ভিতৰত এটো ম্যাথছ ইউজ কৰিবলৈ প্ৰবাবিলিটি ইউজ কৰি যদি আপোনালোকে চাই দেখা পাব যে এটো বহুত কমপ্লিকেটেড ম্যাথছ হয় ইমান নেসেসাৰি নাই মই কৈছো আৰু কথাটো ঠিক আছে সো এনেকুৱা হোৱাৰ সম্ভাৱনা আছে নথকা নহয় যেটো 75000 ষ্টুডেন্টে এক্সাম দিছে গতিকে এনেকুৱা হোৱাৰ সম্ভাৱনা আছে যদিহে নেগেটিভ মাৰ্কিং নাথাকিলে হেতেন তেতিয়া কোনোবা এনেকে ৰেন্ডমলি ড্ৰপ ABCD অপচন কিটা দি আহিলো শুদ্ধ হোৱাৰ সম্ভাৱনা আছে কিন্তু নেগেটিভ মাৰ্কিং দি সেই সিস্টেমটো সেই প্ৰসেসটো এলিমিনেট কৰা হৈছে একচুয়াল ডিজার্ভিং ক্যান্ডিডেট বিলাকে যাতে এক্সামটো ক্র্যাক কৰিব পাৰে সেই কাৰণে ঠিক আছে ওকে আচ্ছা এতিয়া কথা হৈছে কি যে মই আৰু এটা কথা কৈছো যে কি what should be an ideal negative marking এটা এক্সামত আইডিয়াল নেগেটিভ মাৰ্কিং কিমান হ'ব লাগে হেতু বস্তু অলপ বুজিবলৈ যত্ন কৰিম তো আমি যোনখিনি এক্সামৰ কথা কৈছো বেসিক্যালি এখিনি গুটেখিনি কি হয় আমাৰ MCQ বেস এক্সাম হয় মানে বেসিক চাৰিটা অপচন থাকিব ABCD ঠিক আছে তাৰে যিকোনো এটা এনসাৰ হে কাৰেক্ট হ'ব আপুনি যোনটো এনসাৰ কাৰেক্ট মাৰিব তো হেতু যদি শুদ্ধ হ'ল আপুনি তাৰ এগেইনষ্টত যেনেকৈ মই ধৰি লৈছো যে CSAT ৰ কথা কৈছে এটা শুদ্ধ এনসাৰত কিমান আছিল 2.5 মাৰ্কস কে আছিল তাৰ মানে সাপোজ এটো কোৱেশ্চন নম্বৰ যেনেকৈ 52 ধৰি লৈছো 52 যেনেকৈ অপচন সি টু কারেক্ট আনসার তো আপুনি যদি সি টু মাৰি আহিলে তেতিয়াহলে মানে বাবলিং কৰি আহিলে তেতিয়াহলে কি পালে যে আপুনি 2.5 পালে ওকে ওয়েল এন্ড গুড কিন্তু সিৰ খলনি যদি বেলেগ কোৱেশ্চন বেলেগ অপচনত আপুনি মাৰ্ক কৰি থৈ আহে তেতিয়াহলে কি পাব আপুনি এটা নেগেটিভ মাৰ্কিং পাব নেগেটিভ মাৰ্কিং কিমান পাব মই এটো কথা শৰ্টস কৰি কৈছিল যে 0.25
of this mark ঠিক আছে 0.25 of this mark to যদি ক্যালকুলেট কৰে মানে 25% বুলি ক্যালকুলেট কৰিলে হ'ব 25% of 2.5 তো এটা আমি ক্যালকুলেট কৰিলে কিমান পাম এটা আমি 0.625 মার্কস পাম ঠিক আছে তাৰ মানে এটা ভুল এনসার আপুনি যদি এটো এনসারটো সি আছিল ইনস্টেড অফ সি যদি মই কি কৰো যে এক মিনিট ৰব Yes, instead of C যদি মই কি কৰো যে suppose মই B মার্ক কৰি থৈলো তেতিয়ালে মই কি হ'ব যে মার্কস 0.625 ডিডাক্ট কৰিব কৰ পৰা ডিডাক্ট কৰিব মই আগৰ কোৱেশ্চন কিটা যিমান মার্ক পাইছিলো এতিয়ালৈকে মোৰ যিমান প্লাস হৈ আছিল তাৰ পৰা 0.625 মার্কস কি কৰিব ডিডাক্ট কৰি দিব ঠিক আছে হেতু এটা কথা হল আচ্ছা এতিয়া কথাটো হৈছে কি যে what should be an ideal negative marking এটা ideal negative marking কিমান হ'ব লাগে এখিনি কথা মই ইয়াত বুজাব খুজিছো তো কথাটো হৈছে কি যে এতিয়া ইয়াত মোৰ বেসিক্যালি মই একো নাজানো ধৰি লওক মই ইয়াৰ কোনটো এনসার শুদ্ধ হ'ব মই নাজানো তো মই গলো পৰীক্ষা হলত দেখা পালো যে মই গোটেইখিনি কি কৰিলো ডি বা সি এনেকৈ বাই থৈলো ঠিক আছে সো ইয়াত এতিয়া যিকোনো এটা অপশন শুদ্ধ হোৱাৰ প্ৰবাবিলিটি কিমান যিকোনো এটা অপশন যেনেকৈ এ অপশনটো শুদ্ধ হোৱাৰ প্ৰবাবিলিটি কিমান হেতু বস্তু আমি চাব লাগিব কেনেকৈ প্ৰবাবিলিটি নিৰ্ণয় কৰিম ইয়াত টোটাল কেটা অপশন আছে 1 2 3 4 চাৰিটা অপশন আছে ওকে তাৰ ভিতৰত এ তো কি আছে এটা অপশন আছে গতিকে ইয়াত মই লিখি দিম 1 তাৰ মানে A, B, C, D এই চাৰিটা অপশনৰ ভিতৰত অপশন A শুদ্ধ হোৱাৰ probability হৈছে 1/4 তাৰ মানে কিমান is equal to your 25% ঠিক আছে তেনেকৈ B শুদ্ধ হোৱাৰ probability কিমান 25% C শুদ্ধ হোৱাৰ probability কিমান 25% আৰু D শুদ্ধ হোৱাৰ probability কিমান 25% এতিয়া কথাটো হৈছে কি সাপোজ এনেকৈ মই যেহেতু এটাও এনসার নাজানো গতিকে মই কি কৰিলো যে চাৰিটা কোৱেশ্চনৰ প্ৰথমতে মই এক্সাম্পল লম চাৰিটা কোৱেশ্চনৰ এক্সাম্পল এই কাৰণে লম যাতে চাৰিটাত বুজাবলৈ সহজ হ'ব বস্তুখিনি ঠিক আছে তো এই চাৰিটা কোৱেশ্চনত যেতিয়া মই A B C D এনেকৈ আছে ওকে A B ঠিক আছে সো সাপোজ মই যেটো একোই না জানো মই সাপোজ সবতে সি লগাই থৈলো তো সি ইয়াৰ শুদ্ধ বুলি কলো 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 এতিয়া চাৰিটা কোৱেশ্চন আছে তাৰ ভিতৰত মোৰ প্ৰত্যেকটা চাৰিটা অপচন আছে গতিকে ইয়াতে সি শুদ্ধ হোৱাৰ probability কিমান 1/4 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 তাৰ মানে বেসিক্যালি এই আটাকিটা 1/4 যদি মই এড কৰি দিও কিমান পাম কি 1/4 + 1/4 কে যদি মই এনেকৈ এড কৰি দিও চাৰিটা 1/4 আছে অকমান যদি কোনবাই probability জানে তেতিয়ালে এখিনি বুজি পালে বেছি সহজ হ'ব নজনা সকলো বৰ এটা প্ৰবলেমেটিক কথা নহয় অকমান ডিপলি চালে বুজি পাব ওকে 4/4 তাৰ মানে কিমান হৈ যাব 1 হৈ যাব তাৰ মানে কথাটো হল কি যে মই যদি আটাইকেটাতে সি অপচনটো লগাই থৈ আহো তেতিয়া হলে কোনোবা এটা নহয় কোনোবা এটা মোৰ সি অপচনটো শুদ্ধ হোৱাৰ probability আছে যেহেতু ইয়াতে মই 1 পাইছো গতিকে সাপোজ ইয়াতে সি আছিল একচুয়ালি ধৰিলো হল যে আনসাৰ গতিকে মই ইয়াত কিমান পাই গলো ইয়াত মই পাই গলো 2.5 পাই গলো ঠিক আছে কিন্তু অকল ইয়াতে শুদ্ধ অকল এটো কোৱেশ্চনতে শুদ্ধ এটো 53 এটো 54 নম্বৰ কোৱেশ্চনটোহে সি অপচনটো শুদ্ধ বাকি কেটাত ভুল ঠিক আছে গতিকে যেটো মই একোৱে নাজানিছিলো গতিকে মোৰ মার্কস কিমান হ'ব লাগে মোৰ মার্কস হ'ব লাগে 0 কিন্তু মই ইয়াত কি পালো ইয়াত এনেকৈ ক'ব খুজিছো মই ওকে সো যেহেতু মই একোৱে নাজানো মই ইয়াত 2.5 পাই আছো গতিকে মই এক ইয়াত সি আৰু ইয়াত সি দিয়াৰ কাৰণে কি হ'ব লাগে যে মোৰ মার্কসটো এনেকৈ ডিডাক্ট হ'ব লাগে যাতে মই এই যে 2.5 টো পালো এটো ডিডাক্ট হৈ 0 হৈ যাব লাগে তাৰ মানে মই সেই কাৰণে কি কৰিব লাগে যে 2.5 ডিভাইডেড বাই 3 ইজ ইকুৱেল টু 0.83 তাৰ মানে এটো হ'ব লাগে মোৰ কি যে এটা কোৱেশ্চনৰ কাৰণে আইডিয়াল নেগেটিভ মার্কিং কিয় কাৰণ যেহেতু মই এটা কোৱেশ্চনৰ এনসাৰ নাজানো মই সবতে সি লগাই থৈ আহিছো মই কিমান পাইছো 2.5 কে ইয়াত এনে পালো ঠিক আছে এতিয়া ইয়াত যেহেতু মই নাজানো এটো নাজানো তাৰপিছত এটো নাজানো ঠিক আছে গতিকে এইগিটাৰ পৰা মাইনাস কৰোতে মোৰ কি হ'বগে লাগে তেতিয়া 0.83 কে ইয়াৰ পৰা যেটা মাইনাস কৰি দিম তেতিয়া মই আলটিমেটলি গৈ থৈ 0 পামগে তাৰ মানে কথাটো এনেকুৱা ধৰণৰ যে এটা কোৱেশ্চন নাজানাৰ কাৰণে মই একো মার্কস পাব না লাগে ডেফিনেট কথা গতিকে হে কাৰণে মই ইয়াত কি পাব লাগে যে 0 পাব লাগে 0 পাবৰ কাৰণে মই আইডিয়াল নেগেটিভ মার্কিং কিমান হ'ব লাগিব তেতিয়া হলে যে যিমানটা অপশন আছে ধ্যান দি চাব যিমানটা অপশন আছে আমাৰ হেতু আছে probability যিকোনো এটা শুদ্ধ হোৱাৰ যিকোনো এটা কোৱেশ্চন শুদ্ধ হোৱাৰ 1/4 ঠিক আছে তো বাকি যোনটো এটা কোৱেশ্চন শুদ্ধ হোৱাৰ কাৰণে মই যিমান মার্কস পাম যেনেকৈ 2.5 পাম তো বাকি কেটাৰে ডিভাইড কৰি দিলে হ'ল ঠিক আছে তো এটো হৈছে এটা আইডিয়াল আমাৰ নেগেটিভ মার্কিং এতিয়া ষ্টুডেন্টে বেয়া পাব নালাগে যে এটো 0.83 টো বঢ়াই দিলো মই 0.625 পৰা ঠিক আছে একচুয়ালি কি হ'ব যে যদি হে 0.625 টো আমাৰ যোনটো আমাৰ এবাৰ আহিছে এপিজে ঠিক আছে নেগেটিভ মার্কিং হয়
সেইটোৰ কাৰণে কি হৈছে দ্যাট ইজ অ'কে কমপ্লিটলি অ'কে ন' প্ৰব্লেম কিন্তু কথাটো হৈছে কি যে এইটো বস্তু অকণমান কি হৈছে এই আমি গেছ মৰাখিনিৰ কাৰণে অকণমান তেওঁলোকৰ মানে বায়াছ নিচিনা হৈছে কথাখিনি মই ইয়াতে কাকো হেৰি কৰা নাই মানে কি কয় যে সমালোচনা কৰা নাই মই মেথমেটিকেলি বস্তুটো এপ্ৰ'চহে কৰিব খুজিছোঁ আপোনালোকে বুজি লওক কথাখিনি ঠিক আছে কাৰণ যেনেকৈ এটা 0.625 আছে বুলি ধৰি লৈছোঁ তেতিয়া মই কিমান মাৰ্কছ পাম মই সেইটো বস্তু কেলকুলেট কৰি দেখুৱাই দিলে আপোনালোকে প্ৰপাৰলি বুজি পাব ঠিক আছে অ'কে সাপোজ সবতে CCC লগাই থৈ আহিলোঁ অ'কে তেতিয়াহ'লে মই এটা এনচাৰ যিহেতু মোক শুদ্ধ হৈ গ'ল মই কিমান পালোঁ 2.5 পালোঁ তাৰপিছত মোৰ যেনেকৈ এবাৰ নিগেটিভ মাৰ্কিং কিমান 0.625 গতিকে তিনিটা ভুল কৰিলোঁ 0.625ক মই 3ৰে পূৰণ কৰি দিওঁ কিমান পাব 625ক 3ৰে যদি পূৰণ কৰি দিওঁ তেতিয়াহ'লে কি হৈ যাব 15 কেৰি 1 3 2 6 7 18 অ'কে 1.875 ইয়াত লগাই দিলোঁ দুটা 0 ইয়াত লগাই দিলোঁ 5 ইয়াত লগাই দিলোঁ 2 14 6 অ'কে ঠিক আছে না 0.625 পালোঁ তাৰমানে মই এটাও কুৱেশ্যনৰ এনচাৰ নজনাকৈ আটাইকেইটা যদি CC লগাই থৈ আহিলোঁহেঁতেন তেতিয়া প্ৰতি 4টা কুৱেশ্যনত মই 0.625 মাৰ্কছকৈ পালোঁহেঁতেন তেতিয়া টোটেল কুৱেশ্যন কেইটা আছিলে 80টা আছিলে তাৰমানে ইয়াক যদি 20ৰে মাল্টিপ্লাই কৰি দিওঁ মই সিমান মাৰ্কছ পামগৈ ইয়াক যদি 20ৰে মাল্টিপ্লাই কৰি দিলে কিমান পাম অলমষ্ট 12 পইণ্ট ছামথিং পাম নেকি আপোনালোকে কেলকুলেশ্যনটো কৰি চাবচোন ঠিক আছে তাৰমানে এটাও কুৱেশ্যন নাজানাকৈ চব যদি মই অপশ্যন CC লগাই আহিলোঁহেঁতেন তেতিয়াহ'লে মই আউট অফ কিমান 200 মাৰ্কছ আছিলে য়েছ আউট অফ 200 মাৰ্কছ মই কিমান মাৰ্কছ পালোঁ 12.5 মাৰ্কছ পালোঁ ডেফিনেটলি এইটো কোনো ডাঙৰ মাৰ্কছ নহয় কিন্তু এইটো কি হ'ব লাগে ইন এন আইডিয়েল চিটুৱেশ্যন দিছ শুড বি 0 কাৰণ মই একো কুৱেশ্যন নাজানো গতিকে মই কি হ'ব লাগে মই 0 পাব লাগে সেইটো কথা ঠিক আছে তো বেছি কথা নাই এইখিনি নিগেটিভ মাৰ্কিঙৰ বিহাইণ্ড কি মেথছ আছে এইখিনি বস্তু আপোনালোকৰ মাজত অলপ বুজাই দিব খুজিলোঁ আশা কৰোঁ ভিডিঅ'টো চাই সকলো উপকৃত হৈছে ঠিক আছে থাকক আজিৰ কাৰণে তেতিয়াহ'লে থেংক ইউ